Kaveri Kashyap Borahৰ কথাৰে Shibananda Baruahৰ Dear Ex ছফুট উচ্চতাৰ টেলিভিয়াৰে আৱৰি ৰখা তোমাৰ পৃথিৱীৰ পৰা জুমি চালে দেখা পোৱা নাযায় জাৰত ঠেৰেঙা লাগি কপি কপি ৰাস্তাৰ কাষত শুই থকা অঘৰীৰ পৃথিৱী কেৰিমিনতিৰ ভিডিঅ'ত অহা ডিছলাইকৰ সংখ্যা কেইটাক তুমি গালি পাৰি থকাৰ সময়ত মোৰ আঙুলিবোৰ ব্যস্ত হৈ থাকে বান সাহায্যৰ টোপোলা গনি গনি তোমাৰ ফেভৰেট ব্লেক কফিৰ কাপত চুমুক দিও মই তোমাৰ প্ৰিয় হৈ উঠিব নোৱাৰিলো কি কৰিবা ফিকা চাহত অভ্যস্ত হৈ পৰা জিভাজে তুমি প্ৰেমময় কৰি তুলিব খোজা ৰাতিপুৰত মই চটপটাই আছিলো আধৰুৱা গল্পৰ হেঁচাত লিখিব খুজিছিলো কোনো বিষণ্ণ নাৰীৰ উশাহৰ গল্প বিচাৰিছিলো খুব বিচাৰিছিলো সেই নাৰীগৰাকী তুমি হৈ উঠা অথচ বিচ্ছেদৰ পিছতো তুমি আজিলৈকে হয়তো বুজি নুঠিলা বিষণ্ণতাৰ সংজ্ঞাই বাকী তুমি যেতিয়া টিকটিকিয়া ৰঙা পিন্ধি ধৰা দিয়া দুচকু মুদি দিওঁ মই ইমান ৰঙা চকু চাট মাৰি ধৰে মোৰ ভৰিত চেণ্ডেল নথকা ফুটপাথৰ শিশুটোৱে দেখিছেনে কেতিয়াবা ইমান ৰঙা কোনোদিন তুমি কিয় আকাশ নীলা হ'ব নোখোজা শেষ নোহোৱা বাট এটাত ৰৈ মই সপোন দেখোঁ সমাজে পিন্ধাই দিয়া দুভৰিৰ শিকলি মুকলাই খোজ লয় কোনো ধৰ্ষিতা নাৰীয়ে তোমাৰ সপোনত তেতিয়া অচিন দেশৰ ৰাজকুমাৰ মই সপোন দেখোঁ নিয়মৰ সজাত বন্দী হৈ থকা নাৰীয়ে স্বাধীনতাৰ কবিতা লিখা তোমাৰ সপোনত তেতিয়া বাজি উঠে ব্লেক মেটেলৰ খাৰুৰ খলকনি ক্ষমা কৰিবা তুমি আশা কৰাৰ দৰে ফুলৰ থোপা তোমাক উপহাৰ হিচাপে দিব নোৱাৰিলো কি কৰিম কোৱা শুকাই যোৱা ফুলৰ পাহিকেইটাক ডাষ্টবিনত চাব পৰা সাহস মোৰ এতিয়ালৈকে হোৱা নাই তুমি মোক আশাবাদী হোৱাৰ কথা কোৱা মই তোমাক কেনেকৈ বুজাওঁ দহন হোৱা মোৰ সমস্ত আকাংক্ষাৰ কথা আৰু আশা যদি মই কওঁ কেৱল মাত্ৰ কেইটামান সপোন দেখাৰ স্বাৰ্থত মই প্ৰতিপাল কৰিছোঁ দুআঙুল আশা তুমি জানো বুজি পাবা অথচ আচৰিত যে তোমাক লৈ থকা মোৰ ইমানখিনি অভিযোগ অথবা অভিমানৰ পিছতো তুমি মোৰ প্ৰিয় হৈ থাকিলা সৰ্বস্ব উজাৰি কান্দি পেলোৱাৰ পাছতো মোৰ লুনীয়া চকু পানীত উটি নগ'ল তোমাৰ বাবে সজীৱ হৈ থকা এমুঠি নীলা